চক বানপানী আজি আমি অলপ দূৰলৈ আহিলোঁ আপোনালোকক বানপানী দেখাবলৈ কেনেকৈ পৰিস্থিতি বানপানী হৈ আছে আমাৰ ইয়াত আপোনাৰ ঘৰৰ পৰা 5 কিলোমিটাৰমান দূৰ হ'ব কমেও এইটো এটা ৰাস্তা হয় ৰাস্তাৰ মাজতে গাঁৱলীয়া ৰাস্তা হয় গাঁৱলীয়া ৰাস্তাৰ মাজতে পানী উঠিব এতিয়া আপোনালোকে চাব পাৰিছে মানুহৰ ঘৰ দুৱাৰ উঠাৰ কাৰণে ৰাস্তা হৈ আছে পানীটো আজি কমি আছে বুলি শুনি পালোঁ অলপ চালোঁ আৰু কালি কমি আছে বুলি এইটো 2 এদিনৰ ভিতৰত কমি যাব আৰু আপোনালোকে আৰু দেখা কিছুমান দৃশ্য বানপানীত দুখৰে ভয়া কোনো পৰিস্থিতি এটা হৈ আছে আমাৰ ৰাজ্যৰ কাৰণে যাব পাৰিছে কিমান পানী আহিছে মই পানীৰ পৰা ফুলিছে তাৰ মাজত ইমান পানী হৈ গৈছে নেশ্যনেল হাইৱে হাইৱে কে কাষে কাষে পানী ফুল হৈ গ'ল বাদনী পানী বানপানী আমাৰ কাজিৰঙাত চাৰিওদিকে এতিয়া পানী পানী দেখা গৈছে এইটো আপোনালোকে চাব পাৰিছে গাড়ী অহা যোৱা কৰি আছে সাগৰ হৈ গৈছে একেবাৰে সাগৰ লেখিয়াই দেখাইছে চাৰিওফালে পানীয়ে পানী দেখাইছে এইটো চাওক পুৰা ব্ৰহ্মপুত্ৰ লেখিয়া দেখাইছে ৰাস্তা কাষত মানুহ আছে কাঠৰ কিনাৰত ৰাস্তাৰ কিনাৰত থিয় হৈ পেলাই সিহঁতে জাল মাৰি আছে মাছ ধৰি আছে বহুতে